যোনটো দিন দিছে এদিন নকৰিলে ফাৰ্ষ্ট ডে, তাৰপিছত আপোনাক কলে যে সোমবাৰে আপোনাৰ ডিপজিট হৈ যাব, আহিলে মোৰ দোকানত আহি চহী মৰাই লৈ গৈ যোনটো মানে ডিপজিট ফৰ্ম বুলি এক্সুৱেলি ডিপজিট ফৰ্ম নহয়, এইটো ডিপজিট ট্ৰান্সফাৰ ফৰ্ম, সেইটোত আমি গম নাপাওঁ বেংকত কি কাগজ কেনেকৈ হৈছে, সেইটো বেংকৰ ষ্টাফে গম পাব। এই কোনে দিছিলে আপোনাৰ চহী? প্ৰমোদ গোস্বামী, যোন বেংকৰ যোন কেচিয়াৰ আছিলে তেখেতে। আকৌ পিছত যেতিয়া মই নেক্সট দিনাখন আহিলোঁ বেংকত, আহি পিনি মানে চেক এটা দিলোঁ যে পইচা উইড্ৰ কৰিবলৈ, বেংকৰ যোন কিষ্টেন চিত্ৰী বুলি ষ্টাফ আছে তেখেতে ক'লে যে আপোনাৰ একাউণ্টত 126,000 আছে, য'ত মই 2,00,000 চেক দিছিলোঁ, মই পইচাটো ডিপজিট হোৱা নাই। পিছত মই গম পালোঁ যে এখেতে ইয়াৰ পৰা পলালে, ইয়াৰ যি বেমাৰ হ'ল যিকোনো। তাৰপিছত মই ষ্টেটমেণ্টখন ওলালোঁ, ষ্টেটমেণ্টখন চোৱাৰ পিছত চালোঁ আদিবাসী একাউণ্টত মোৰ 3,00,000 ট্ৰান্সফাৰ কৰিলে, যদি আদিবাসী মানুহৰ লগত মোৰ একো টাচ নাই, একো লেনদেন নাই, সেইটো কোনোবাই নাম্বাৰ বগা নাই, সেইটো কথা। বেলেগ একাউণ্টত ট্ৰান্সফাৰ কৰিলে মোৰ টকাটো উইডাউট হেৰি, মানে মোৰ ডিপজিট কৰি মই ডিপজিট কৰিব দিছিলোঁ, ডিপজিট কৰিব দিয়ে যোনটো ডিপজিট শ্লিপ আছে, ডিপজিট ট্ৰান্সফাৰ শ্লিপ হৈ গ'ল। এই ট্ৰান্সফাৰ কৰিবলৈতো দিয়া নাই, মইতো গম নাপাওঁ এইটো ট্ৰান্সফাৰ শ্লিপ হয় বুলি লগত, আমিতো বেংকৰ বিষয়ে ইমান নাজানো যে সেইটো একচুৱেলি আগত ইয়াত যোনটো আপোনাৰ ডিপজিট কাগজ দি আছে, যে টুকুৰা যোনটো ৰিচিপ্ট দিয়ে সেইটো দিয়া নাছিলে মানে, অকল এটা মানে ৰেড ফৰ্ম দিয়ে সেইটো হয়, যে টুকুৰা একো নাথাকে, প্ৰুফ একো নাথাকে। আমাৰ বেংকে তেনেকৈ চলি আছে, আমি তেনেকৈ চলি আছোঁ, আমাৰ বেংকে কিবা এটা মানে প্ৰমাণ পত্ৰ দিলেহে আমি গম পাম, বেংকে কয় যে নাই আছে ষ্টক দি দি আছে, সেইটো চলি আছে। আপুনি 3,00,000 টকাটো কেতিয়া জমা কৰিছে? 3,00,000 তাৰিখটোৱে যোৱা 2-3 দিন আগতে কৰিছিলোঁ। মানে কিমান দিন হ'ল? কিমান দিন হ'ল? বিহুৰ আগতে হ'ব, বেগটো এতিয়া আপুনি 3,00,000 টকা নাই পোৱা? 3,00,000 50,000 বেগ কৰিলে মোক, অলপ মানে আলাদা বেলা এখেতৰ মিছেজক ফোন কৰি কিনে কল এইটো কৰি কিনে 50,000 কল বেক কৰিলে। কালি এটা মিছেজে মোক ফোন কৰিছিলে, মই ফেচবুকত আৰু যোনটো এক্সিছ বেংকৰ তেজপুৰৰ যে কৰি মিলি আহিলে, সেইটো কাৰণে মই তাতো ফেচবুকত মই কমেণ্ট দিছিলোঁ, কমেণ্ট দিওঁতে এখেতে মোক তাৰ মিছেজে ক'লে যে আপুনি ফেচবুকত দিছে এনেকৈ এনেকৈ তাইটো বুলি ফোন কৰিলে, ৰেকৰ্ডিং আছে এইবিলাক চব মোৰ, ফোন কৰিলে, ফোন কৰি কিনে কৈছে কি আপুনি এনেকৈ ফেচবুকত দিলে দিব নালাগিছিলে, লেকিন আপুনি 50,000 টকা দিয়াৰ আগত দিলে, ইয়াত দিয়াৰ পিছত দিলে বুলি ক'লে ফেচবুকত। মই বোলো সেইটোতো এতিয়া মনত নাই, ইয়াত দিছোঁ বুলি এইটো দিলোঁ আৰু মই, কৈছে আপোনাৰ ৰাইট আছে দিব দিব দিয়া ৰাইট আছে আপোনাৰ, আৰু মই যিমান জলদি পাৰোঁ চেষ্টা কৰি আছোঁ আপোনাৰ পইচা ৰিটাৰ্ণ কৰিব। আৰু আপুনি 2,50,000 টকা? 2,50,000 টকা মই এনেকৈ বহুতৰ হৈছে, এনেকৈ হৈ আছে আজি যিমান বছৰ পাছত। আগতে একবাৰ মোৰ হৈছিলে আপোনাৰ, মোৰ একাউণ্টত 2,00,000 ছামথিং আছিলে, মোৰ মাৰ একাউণ্টত 3,00,000 মান আছিলে, তেতিয়া মই কিছুমানক চেক কৰিছোঁ, চেক কৰি দিয়ক মোৰ একাউণ্টত কিমান আছে, য'ত মোৰ একাউণ্টত 2,000 আছিলে আৰু মাৰ একাউণ্ট 3,000, য'ত থাকিব লাগে 2,00,000-3,00,000। তেতিয়াও মোক প্ৰমোদ গোস্বামী গৈ চেক এটা দিলোঁ, তেতিয়া মোক 2,00,000 টকা পইচা ওলাই দিছিলে, য'ত মোৰ একাউণ্টত পইচাই নাই। প্ৰমোদ গোস্বামী নামৰ এই কেচিয়াৰজনে মানে আগৰ পৰাই এই আগৰ পৰা কৰি আছে, বহুত আগৰ পৰা কৰি আছে, আমি মানে এইটো কৰা নাই, আগতে এৰি দিছোঁ তাত দুবাৰ, সি মানে বিশ্বাসত, লেকিন এবাৰতো যেনে কৰিলে গোটেই দেওপানী সমষ্টি বুলি নহয়, ইয়াত বেলেগ বেলেগ মানুহৰ একাউণ্ট আছে, বাহিৰৰ মানুহ বেলেগৰো কৰিছে এনেকুৱা, এইটো পুলিচ কমপ্লেইন কৰা নাই, মানে বেংকৰ লগত যোগাযোগ কৰিছে, এখেতে ক'লে যে আমি আহিম ইয়াৰ প্ৰচেছ দিব। তাৰপিছত আকৌ আপোনাৰ তপন তালুকদাৰ 13,00,000 আপোনাৰ গম পায়, তাৰপৰা 4,00,000 মান ৰিটাৰ্ণ কৰিলে, তপন তালুকদাৰ নাম 13,00,000 আছিলে, এখেতৰ ৰিটাৰ্ণ কৰিলে 3,00,000, তপন তালুকদাৰ এখেতৰ 13,00,000 মান আছিলে আপোনাৰ, 3,00,000 4,00,000 ৰিটাৰ্ণ কৰিলে বোলে, এখেতৰ পইচা ফুল পোৱা নাই, আৰু বহুতৰ আছে এনেকৈ। পাহাৰৰ মানুহে কাম কৰা যোনটো বাঁহৰ এইবিলাক কাম কৰি এখেতে 50,000, 20,000, 10,000 এনেকুৱা পইচা আছে, মইতো এইটো ভাবো আৰু যেখেতে যেতিয়া পৰা জইনিং কৰিছে তেতিয়া পৰা চলি আছে বোলে এনেকুৱা, জড়িত মোৰ মতে নাই আৰু, কোনো বেংকৰ ষ্টাফো তেনেকুৱা নাই আজিলৈকে পোৱা নাই, আৰু যলৈকে দেখি আছো আপোনাৰ এইটো পাছবুক আপডেট কৰি নিদিয়ে, লিংক নাথাকে 4-5 দিন, য'ত এতিয়া যোনটো ডি এম এতিয়া নতুন আহিছে এখেতে আহাৰ পৰা লিংকো আছে, পাছবুক আপ টু ডেট আগতো মানুহ কেতিয়া আপ টু ডেট নহয়, আপুনি এতিয়া কাষ্টমাৰ আপুনি পাব্লিক।